বঙাইগাঁও জেলার সিজনগ্রাম রাজহচক্রর অন্তর্গত কুকিলা হোলমারি নাম্বার পাড়াত কৃষকর মূরত রাম টাঙুন পরিছে। শস্য চপোৱাৰ সময়ত হোৱা পানীয়ে বিস্তর ক্ষতি কৰিছে সাধাৰণ কৃষকৰ। বৃহত্তৰ কুকিলাৰ বিভিন্ন অঞ্চলত ঘেঁহু নহৰু মাকৈ বিলাহী জলকীয়াকে আদি কৰি বিভিন্ন শস্য সম্পূৰ্ণৰূপে নষ্ট হোৱা পৰিলক্ষিত হৈছে। ইফালে বজাৰত মূল্য বৃদ্ধি, আনফালে পথাৰতে বিনষ্ট হৈছে শস্য, যাৰ বাবে মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকসকলে। আন এটা মন কৰিবলগীয়া কথা হৈছে যে বানপানীৰ পাছত যিখিনি আছে তাৰ বাবে যিবোৰ কীটনাশক সাৰ ব্যৱহাৰ কৰা হয় সেইবোৰো কাম নিদিয়াৰ বাবে বৰষুণৰ পাছত শস্যত দেখা দিয়া বেমাৰসমূহ প্ৰতিৰোধ কৰিব পৰা নাই কৃষকসকলে। কৃষি বিভাগে খবৰ নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে খেতিয়কসকলে। সেয়ে মূৰৰ ঘাম মাটিত পেলাই সম্পূৰ্ণ নিজা খৰচত জাকত জিলিকাকৈ গঢ়ি তোলা শাক পাচলিসমূহ নষ্ট হোৱাৰ বাবে চৰকাৰৰ পৰা সহায় বিচাৰিছে দুৰ্ভগীয়া কৃষকসকলে। মেক্সিমাম 1000তকৈ অধিক বিঘা চব্জি খেতি, বিভিন্ন খেতি, মৰা পাত আদি কৰি একদম সম্পূৰ্ণভাৱে ধ্বংস হৈ গৈছে। আনুমানিক কিমান হাজাৰ টকাৰ ক্ষয়ক্ষতি হৈছে এই বৃহৎ অঞ্চলত? মানে আচলতে ক'বলৈ হ'লে হাজাৰটো বাদ দিয়ক, মানে 1000 কোটি টকা ক'বলৈ হ'লে যিবিলাক মানুহৰ খেতি গৈছে 50ৰ পৰা 1000 কোটি টকাৰ বিভিন্ন পাট খেতি, ধান খেতি, মানে বিভিন্ন তাল তালিত ক্ষয়ক্ষতি হৈছে। এই কৃষি বিভাগৰ ফালৰ পৰা অলপ সুদৃষ্টি দিব লাগে আৰু ইহঁতক অলপ সহায় কৰিব লাগে। আৰু যিবিলাক বান পৰিস্থিতিত যিবিলাক মানুহ এতিয়া ডুবত পৰি আছে সেইবিলাকৰ ফালৰ পৰা অলপ প্ৰশাসনৰ ফালৰ পৰা DC মহোদয়ে বিভিন্ন ফালৰ পৰা সিহঁতক দৃষ্টি নজৰ ৰাখিব লাগে।